তুমি সঁচাকৈয়ে পৃথক, সেইবাবে হয়তো তুমি আছা মোৰ হৃদয়ৰ প্ৰতিটো গুণত প্ৰতি মুহূৰ্তত সীমাহীন ভালপোৱা হৈ। যিদৰে সময়ৰ প্ৰতিটো খোজত সূৰ্য চন্দ্ৰ একে স্থানত, ঠিক সেইদৰেই মোক সম্পূৰ্ণ কৰিছা তুমি। বাৰে বাৰে তোমাৰ প্ৰেমত পৰোঁ মই, সেইবাবেই তুমি হয়তো পৃথক, তুমি অতুলনীয়। মোৰ প্ৰতিটো খোজত তুমি দিছা অনুপ্ৰেৰণা, এক সঁচা ভালপোৱা। পুৱাৰ সুৰুজে গোটেই পৃথিৱী পোহৰাই দিয়াৰ দৰেই তুমিও ঢালিছা মোৰ পৃথিৱীত এক সঁচা অনুভূতি ভালপোৱাৰ। কেতিয়াবা ভাৱ হয় তুমি আছা সেইবাবে হয়তো আছোঁ। প্ৰতিটো পুৱা তোমাৰ নামতেই আৰম্ভ হৈ তোমাৰ নামতে শেষ হয়। উফ, মোৰ ক্ষন্তেক অমনোযোগিতাত তুমি যে অশান্ত হৈ পৰা, মোক চাবলৈ তুমি যে হাবাথুৰি খাই থাকা, নোকোৱাকৈ সকলোবোৰ মনৰ কথা বুজি পোৱা, কি বিচাৰোঁ কি ভাল পাওঁ এই সকলোবোৰ, সেইবাবেই তুমি হয়তো পৃথক, তুমি অতুলনীয়, সেইবাবেই হয়তো তোমাৰ প্ৰেমত বাৰে বাৰে পৰোঁ মই।